Happy Durga Puja. Happy Durga Puja. আজি নবৰাত্ৰিৰ দিনতে নবৰাত্ৰিৰ নবম দিনটোত বঙাইগাঁৱত উপস্থিত থাকিবলৈ পাই সঁচাকৈ আনন্দিত হৈছোঁ। বঙাইগাঁওবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ, অসমবাসী ৰাইজকো শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। মা দুৰ্গাই আমাৰ ৰাজ্যখনৰ পৰা অমংগল, অশান্তি আৰু আন্ধাৰবিলাক আঁতৰাই লৈ যাওক, সমগ্র রাজ্যখন আলোকিত করক, বঙাইগাঁওর সকল পরিয়ালর ঘরলে সুখ শান্তি আর সমৃদ্ধি আনক, তাকে কামনা করছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।